SC exhaust full system আছে 200 BS6 এইখনৰ বম কালেকশ্যন ৰাখি থৈ দিছে ওকে তো এইপিনে আছে V3 BS6 হয় ন এইখন দাদা ওকে BS6 আৰু টোটালি চাওক SC exhaust full system আছে তো বহুত বেছি লাউড অলৰেডি মই এবাৰ মানে দাদাই দিছিলে ষ্টাৰ্ট কৰি মই সাউণ্ডটো শুনাই আছোঁ আপোনালোকক চলোৱাৰ আগতে মই এইটো চলাই দেখাম কিয় কাৰণে ডিলাৰটো এইটোত মই ফাৰ্ষ্ট টাইম ভিজিট কৰিছোঁ চাওক কালেকশ্যন কিমানখিনি আছে চাওক ইফালে V4 আছে ৰেড কালাৰত এইখন বম লাগে আৰু ইপিনে চাওক FZ হয় ভাৰ্চন 3 আৰু বহুতখিনি কালেকশ্যন ৰাখি থৈ দিছে আৰু ইপিনে চাওক ডিউক 200 BS6 হয় এইখনৰ বম কালেকশ্যন ৰাখি থৈ দিছে তো বহুত ধুনীয়া কালেকশ্যন আছে তো বৰপেটাৰ হয় এইটো আৰু গোটেইখিনি দাদাই কৈ দিব দাদা ৰিফাইনেন্স আছে না ইয়াতে ৰিফাইনেন্সটো নাই ন পাছলৈকে হৈ যাব নে যদি বৰ্তমান নাই ন ওকে বৰ্তমান ৰিফাইনেন্স এভেইলেবল নাই বাৰু তো মই ইয়াৰে এটা গাড়ী চলাই দেখাম এইটো গাড়ী চলাই দেখাম তো এইটোতে আমি কণ্ডিশ্যন বাকী গাড়ীৰো কণ্ডিশ্যন বুজি পাব যদি এইটোৰ ভাল আছে তো ভাবি ল'ব গোটেইখিনিয়ে ভাল গাড়ী ৰাখি থৈ দিছে তো এইটো চলাই এতিয়া দেখাম আৰু অলৰেডি এইটো মই দেখাই দিছোঁ 11,000 ৰানিং আছে ধৰি লওক 12,000 ৰানিং আছে তো BS6 মডেল হয় গোটেইখিনি টিপটপ কণ্ডিশ্যন চাইয়ে ভাল লাগিছে আৰু চলাইটো দেখাই আছোঁ এতিয়া ভাই চাহাব চাউণ্ড চেক কৰক চাউণ্ড মই লেন্সটো এবাৰ মুচি দিছোঁ সাউন্ড চাওক বহুত বেছি লাউড তো এবাৰ চলাই কিনে দেখাই দিছোঁ ইফালে যাব পাৰি না বহুত বেছি লাউড দেখা পাইছ ন পুৰা SC প্ৰজেক্ট লাগি আছে BS6 আর কন্ডিশন বহুত ধুনীয়া হৈ আছে মোৰ পিছৰ পিনে চাৰ্টটো ন ওপৰত যায় তো বহুত প্ৰব্লেম হয় এইটো কণ্ডিশ্যন বহুত ধুনীয়া হৈছে কৈছোঁ আপোনালোকক জাষ্ট এবাৰ লুকটো দেখাই দি আছোঁ জাষ্ট ৱেইট BS6 হয় আৰু মোৰো চেইম প্লেন আছে এইখনে লোৱা কণ্ডিশ্যন চাওক পুৰা বহুত বেছি ধুনীয়া হৈ আছে মানে ময়ো ভবা নাছিলোঁ মানে BS6 হয় বাট ভবা নাছিলোঁ ইমানখিনিয়ে মানে এইটোৰ মানে আহিব মানে যদি এটা এইটোৱে মাৰি দিছে বাৰু মোৰ এনেকুৱাই প্লেন আছে জানে বহুতে অলৰেডি গম পাইছে মই V3 ল'ম বুলি আৰু কমেণ্টো কৰিছে ইয়াৰে আগৰ ভিডিঅ'ত মই গেছ কৰিব দিছিলোঁ তো বহুতে গম পাইছে মই V3 ল'ম আৰু মোৰো এক্সেছটো ঠিক এনেকুৱাই থাকিব কিন্তু এইখনৰ মানে মোৰ কাৰণে অলপ বাজেটটো বেছি হৈ যায় এইখনৰ আস্কিং কিমান কৈছিলে 140 কৈছে বাৰু গোটেইখিনি দাদাক সুধি দিছোঁ আৰু ইয়াৰ পৰা ইউটাৰ্ণ লৈ ল'ম বেছি ফালাফালি নকৰোঁ exhaust to বেছি disturbing sound maybe disturbing মানে মোৰ চলাটোহে উঠি যাই আছে ভাই সাহ কণ্ডিশ্যন বহুত ধুনীয়া তো চকু মুজি ট্ৰাষ্ট কৰিব পাৰে কিয় কাৰণে গাড়ী ভাল মানে বুজি পাইছা ন এইখন গাড়ী যদি ভাল তো বাকীখিনিও আপোনালোকে বুজি পাব মানে চাওক BS6 ৰাখিছে এক নম্বৰ কথা তো বহুতখিনি ভাল কণ্ডিশ্যনৰ গাড়ী হয় মই এইখন চলাই দেখাইছোঁ আৰু বাকীও মেবি ভালে আছে কিয় কাৰণে যি আছে চব নতুন গাড়ী আছে গাড়ীৰ গ্লেছে বেলেগ বহুত ধুনীয়া হৈছে বাৰু এইখন দাদাৰ লাইনত লগাই দিওঁ কিয় কাৰণে প্ৰব্লেম দিব খোজা নাই
ওকে বাৰু এইখন লাইনত লগাই দিছোঁ আৰু উল্টাকৈ লগাই দিছোঁ আৰু আপোনালোকে বুজি পাব কিহৰ কাৰণে মই চলাই আহিছোঁ এইখন আৰু কণ্ডিশ্যন বহুত বেছি মানে এক্সপেক্টেশ্যনত থাকি ন কণ্ডিশ্যন বহুত ধুনীয়া চাওক BS6 হয় সেইটোৰ কাৰণে কণ্ডিশ্যন বহুত বেছিয়ে ধুনীয়া আৰু এইটোৰ কণ্ডিশ্যন এইটো যেনেকুৱা চব গাড়ী এনেকুৱা হৈ আছে ন ওকে চবখিনি গাড়ীয়ে মানে এনেকুৱা কণ্ডিশ্যনতে আছে তো যি ৰাখিছে একদম গ'ল্ড ৰাখি থৈ দিছে দাদাই আৰু এইপিনে চাওক V4ও আছে বুজি পাইছোঁ ন এইখনো টোটেলি নতুনে হয় তো বৰপেটাত মই গুৱাহাটীতো দেখিছোঁ মানে কেনেকুৱা দাম তো ইয়াতো গম পাম কেনেকুৱা গুৱাহাটীত বেছি নে ইয়াত বেছি তো গোটেইখিনি দাদাৰ লাইনত লগাই Liverpool couldn't test the way me raw sit up quick draw. Him drop and can't get up, him not fast enough for my problem that you never solve. Send for the Dan brace for your firestorm, cause I turn into a monster. Ready for the war, better with your black. None of them boy, they no bad.